অংগনবাদী কৰ্মী সহায়িকা মাননী বৃদ্ধি অংগনবাদী কৰ্মী সহায়িকা মাননী বৃদ্ধিৰ ক্ষেত্ৰত দীৰ্ঘদিনৰ পৰা যিহেতু আন্দোলন কৰি আছে কিন্তু তেওঁলোকৰ যি মাননী বৃদ্ধি আটাইতকৈ মূল দাবী হৈছে সেইখিনি ক্ষেত্ৰত কিন্তু এতিয়ালৈকে এটা ভাল পদক্ষেপ লোৱা দেখা যোৱা নাই কিন্তু তেওঁলোকৰ যদি কৰ্মক্ষেত্ৰ চোৱা দেখা যায় এটা শিশুৰ অৱস্থাৰ পৰা সেই শিশুসকলক ভৱিষ্যতে এজন সু নাগৰিক হিচাপে তেওঁলোকে আগবঢ়াই নিয়াত বা তেওঁলোকৰ যি কৰ্ম কৰ্ম কিন্তু এতিয়া যিহেতু বৰ্তমান সময়ত আপোনালোকে গমেই পায় প্ৰত্যেকখন স্কুল কৰ্ম বন্ধৰ বাবে বন্ধ আছে কিন্তু অংগনবাদী কৰ্মী সহায়িকাসকলে তেওঁলোকৰ যি কৰ্ম আছে কিন্তু তেওঁলোকৰ কৰ্ম বন্ধ হৈ থকা নাই তেওঁলোকৰ বাবে গৰম বন্ধ নাই তেওঁলোকৰ বাবে গৰম নাই তেওঁলোকে ৰ'দ বতাহ যেনেকুৱাই যি নহওক যিকোনো পৰিস্থিতিৰে তেওঁলোকে নিজৰ কৰ্মস্থলীলৈ তেওঁলোকে যাবই লাগিব তেওঁলোকে ৰ'দেই দিয়ক বৰষুণেই দিয়ক কিন্তু তেওঁলোকৰ যিখিনি প্ৰাপ্য তেওঁলোকে যিখিনি পাব লাগে সেইখিনি ক্ষেত্ৰত কিন্তু তেওঁলোকৰ যিখিনি তেওঁলোকে পাব লাগিছিলে সেইখিনি ক্ষেত্ৰত তেনেদৰে কামখিনি হৈ উঠা নাই এতিয়া যিদৰে গৰম বন্ধৰ বাবে স্কুল বন্ধ আছে যিদৰে তেওঁলোকে সেইখিনি স্কুলসমূহ বন্ধ দিছে বা সেইখিনি তেওঁলোকে সেইসকল কৰ্মচাৰী স্কুললৈ যাব লগা হোৱা নাই কিন্তু সেই যি অংগনবাদী কৰ্মী সহায়িকাসকল তেওঁলোকে কিন্তু নিজ কৰ্তব্য কৰিবই লাগিব বা কৰিবই কৰি আছে তেনেদৰে তেওঁলোকে দীৰ্ঘদিনৰ পৰা আজি এবছৰ দুবছৰ নহয় বছৰ বছৰ ধৰি নিজৰ প্ৰাপ্যখিনি পাবৰ বাবেও তেওঁলোকে আন্দোলন কৰিব লগা হৈছে দাবী জনাই আহিছে আৰু বিভিন্ন সময়ত তেওঁলোকে সেইখিনি বিভিন্ন সমস্যাৰ সন্মুখীন হৈছে সেইখিনি আন্দোলন কৰিবলৈ যাওঁতেও তথাপিতো তেওঁলোকৰ সমস্যাখিনি এতিয়ালৈকে আগবঢ়াব পৰা নাই তেওঁলোকে সমাধান হোৱা নাই তেওঁলোকে যিহেতু এতিয়া যোৱা যি বিছ তাৰিখে আলোচনা হ'ল জুনৰ সেইখিনি ক্ষেত্ৰতো কোনো ধৰণৰ এতিয়ালৈকে সেইখিনি কি হৈছে তেওঁলোকে এটা ভাল ফল পোৱা নাই আৰু শেহতীয়াকৈ ইয়াৰ আগৰ ভিডিঅ'টোত মই আপোনালোকক জনাইছিলোঁ যে এই ক্ষেত্ৰত যিহেতু এতিয়া বৰ্তমান সময়ত কি মন্ত্ৰী বিধায়কসকলৰ দৰমহা বৃদ্ধিৰ ক্ষেত্ৰত শিৱসাগৰ সমষ্টিৰ বিধায়ক মাননীয় অখিল গগৈ ডাঙৰীয়াই তেওঁলোকে দাবী উখাপন কৰিছে যে বিৰোধিতা কৰিছে এইখিনি ক্ষেত্ৰত কোনোধৰণে কাৰ্য কৰা নহ'ব এইখিনি আমি কেতিয়াও মানি নলওঁ এইখিনি এইখিনি ক্ষেত্ৰত যদি তেনেদৰে গৃহীত হ'বলৈ হয় বা দৰমহা বৃদ্ধি হ'বলৈ হয় কোনো প্ৰক্ৰিয়াৰে এইখিনি আমি মানি নলওঁ যিহেতু বৰ্তমান সময়ত অসমত বানপানীৰ সময় বানাগ্ৰস্ত লোকসকলক সহায় কৰাৰ সময় বাৰু যি কি নহওক যিকোনো পৰিমাণে সেইখিনি সহায় হৈছে বা সহায় কৰিছে চৰকাৰে কিন্তু এই ক্ষেত্ৰত যি মন্ত্ৰী বিধায়কৰ এতিয়া দৰমহা বৃদ্ধিৰ ক্ষেত্ৰত তেওঁলোকে সেইখিনি আগবঢ়াইছে মন্ত্ৰী বিধায়কসকলৰ দৰমহা বৃদ্ধি হ'ব লাগে বুলি সেইখিনি প্ৰস্তাৱ দিছে কোনোধৰণে বিৰোধী কোনো ধৰণে মানি লোৱা নহ'ব এইখিনি বিৰোধা কৰা হ'ব বুলি কৈছে আৰু তাৰ সমান্তৰালকৈ এইখিনি অংগনবাদী কৰ্মী সহায়িকা আশা কৰ্মী ৰন্ধন কৰ্মী তেওঁলোকে দীৰ্ঘদিনৰ পৰা তেওঁলোকে আন্দোলন কৰিছে কিন্তু তেওঁলোকৰ মাননী বৃদ্ধিৰ ক্ষেত্ৰত কোনো ধৰণৰ ভাল পদক্ষেপ লোৱা নাই সেইখিনি ক্ষেত্ৰতো তেওঁলোকে জাঙুৰ খাই উঠিছে অতি সোনকালে কৰিব লাগে আৰু যিহেতু মই ভিডিঅ' প্ৰথমতে কৈছোঁ যে হয় গৰ্ম বন্ধ এতিয়া স্কুল কলেজসমূহ বন্ধ কিন্তু এই অংগনবাদী কৰ্মী সহায়িকাসকলে কোনো ধৰণৰ বন্ধ নাই তো তেনে ক্ষেত্ৰত এটা বহুতেই বেছি দুখ লগা বিষয় অংগনবাদী কৰ্মী সহায়িকাসকলে যাতে মাননী বৃদ্ধি হ'ব লাগে সেইটোৱে বিচাৰিছোঁ যিহেতু এতিয়া চক গৰ্ম বন্ধৰ বাবে এতিয়া সকলো কৰ্মচাৰী তেনেদৰে শিক্ষকসকলে হওক বা তেনেদৰে কৰ্মচাৰীসকল কলেজৰ তেনেদৰে গৰম বন্ধৰ বাবে ঘৰত দিন কটাইছে কিন্তু এই অংগনবাদী কৰ্মী সহায়িকাসকলে কিন্তু নিজৰ কৰ্মস্থলীলৈ যাবলগীয়া হৈছে বাৰু যি কি নহওক মুঠৰ ওপৰত মাননি বৃদ্ধি হওক তেওঁলোকৰ সমস্যা দূৰ হওক সেইটোৱে বিচাৰিছোঁ মুঠৰ ওপৰত তেওঁলোকৰ সমস্যা দূৰ হ'লে সকলোখিনি সমাধান হ'ব বাকী আৰু কথাখিনি কি কি সমস্যা হৈছে সেইখিনি সকলোৱে অৱগত জানে মুঠৰ ওপৰত মাননি বৃদ্ধি হওক